ছাত্ৰ ছাত্ৰীসকল এইচ এছ ছে ছেকেণ্ড ইয়াৰ ইকনমিক্সৰ দ্বিতীয় অধ্যায়ৰ যোৱা খণ্ডত মই আলোচনা কৰিছিলোঁ সামগ্ৰিক চাহিদা সামগ্ৰিক যোগান প্ৰান্তিক উপভোগ প্ৰৱণতা প্ৰান্তিক সঞ্চয় প্ৰৱণতা আদি সম্পৰ্কে আজিৰ খণ্ডত মই এই অধ্যায়টোৰ লগত জড়িত আৰু কেইটামান প্ৰশ্নৰ প্ৰশ্নোত্তৰ তোমালোকক লিখি দিয়াৰ লগতে বুজাই দিয়াৰ বাবে মই চেষ্টা কৰিম আজি প্ৰথম প্ৰশ্নটো হ'ল ভোগ আৰু সঞ্চয় প্ৰৱণতা নিৰ্ধাৰণকাৰী যিকোনো দুটা কাৰক উল্লেখ কৰা ছাত্ৰ ছাত্ৰীসকল এখন দেশৰ ভগ এখন দেশৰ সঞ্চয় কিমান হ'ব কেনে হ'ব ইত্যাদি কথাটো বিভিন্ন কাৰকৰ ওপৰত নিৰ্ভৰ কৰে মই ইয়াৰে যিকোনো চাৰিটা তোমালোকৰ সুবিধাৰ্থে উল্লেখ কৰিছোঁ এক নম্বৰ আয়ৰ বিতৰণ দুই নম্বৰ বয়সৰ গাঁথনি তিনি নম্বৰ দৰ স্তৰ চাৰি নম্বৰ সুদৰ হাৰ এই কাৰৰ ওপৰত এখন দেশৰ সঞ্চয় আর উপভোগ প্রবণতা নির্ভর করে নেক্সট ইম্পর্টেন্ট প্রশ্ন বিনিয়োগ কি স্বতন্ত্র বিনিয়োগ আর অভিবৃত বিনিয়োগর পার্থক্য উল্লেখ করা বিনিয়োগ হল যন্ত্রপাতি আহিলাপাটি সজুলির দরে নতুন মূলধন ক্রয় করতে করা ব্যয়ক বুঝায় অর্থাৎ যেতিয়া আমি যন্ত্রপাতি আহিলাবাতি বা নতুন সা সজুলি কিনতে আমি ব্যয় তেতিয়া তাক বিনিয়োগ হয় ছাত্রছাত্রী বিনিয়োগ এই কারণে করা হয় লগতে ভবিষ্যতের উৎপাদন ক্ষমতা বৃদ্ধি করার কারণে কি করা হয় বিনিয়োগ করা হয় এই বিনিয়োগ প্রধানক দুই প্রক্রহ করে তার এটা হল স্বতন্ত্র বিনিয়োগ আনটা হল অভিবৃত বিনিয়োগ অর্থাৎ অটোনোমাস ইনভেস্টমেন্ট আর ইন্ডিউস ইনভেস্টমেন্ট এই দুটার পার্থক্য তলত উল্লেখ করা হল প্রথম পয়েন্ট বিনিয়োগ আয়ের ওপর নির্ভরশীল নহয় তাক স্বতন্ত্ৰ বিনিয়োগ বুলি কোৱা হয় আনহাতে যি বিনিয়োগ আয়ৰ ওপৰত নিৰ্ভৰশীল হয় তাক অভিপ্ৰেত বিনিয়োগ বোলে অৰ্থাৎ ছাত্ৰ ছাত্ৰীসকল স্বতন্ত্ৰ বিনিয়োগ আয়ৰ ওপৰত নিৰ্ভৰ নকৰে কিন্তু অভিপ্ৰেত বিনিয়োগ মনত ৰাখিবা সদায় ইনকামৰ ওপৰত নিৰ্ভৰ কৰে দুই নম্বৰ স্বতন্ত্ৰ বিনিয়োগ আয়ৰ পৰিৱৰ্তনৰ লগত পৰিৱৰ্তন নহয় অৰ্থাৎ আয় কম হ'লেও আয় বেছি হ'লেও স্বতন্ত্র বিনিয়োগ কি নহয় কম বেশি নহয় যেহেতু এনে বিনিয়োগ আয়ের উপর নির্ভর নকরে কিন্তু অভিবাহিত বিনিয়োগের ক্ষেত্রে দেখা যায় আয় কম বেশি হলে আয়র পরিবর্তন হলে এনে বিনিয়োগের পরিবর্তন হয় অর্থাৎ ছাত্রছাত্রী সকল যেতিয়া ইনকাম বাড়ি তেতিয়া বিনিয়োগর পরিমাণ বাড়ি যদি আমার লাভ নহয় তেনেহ'লে আমি বিনিয়োগ নকৰোঁ স্বতন্ত্ৰ বিনিয়োগ সাধাৰণতে চৰকাৰী খণ্ডই কৰে ছাত্ৰ ছাত্ৰীসকল আমাৰ ইনকাম হ'লেও আমি ইনভেষ্ট কৰিব লাগিব ইনকাম নহ'লেও ইনভেষ্ট কৰিব লাগিব অৰ্থাৎ লাভ হ'লেও বা লাভ নহ'লেও ইনভেষ্ট কৰিব লগা হয় বিনিয়োগ কৰিবলগা হয় এনে বিনিয়োগ সাধাৰণতে কোন খণ্ডই কৰিব চৰকাৰী খণ্ডই কৰিব কাৰণ চৰকাৰী খণ্ডই আয়ৰ উদ্দেশ্য আগত ৰাখি বিনিয়োগ নকৰে অন্যান্য উদ্দেশ্য আগত ৰাখিও বিনিয়োগ কৰিবলগা হ'বও পাৰে কিন্তু অভিবৃত বিনিয়োগ সাধাৰণতে ব্যক্তিগত খণ্ডইহে কৰে চৰকাৰী খণ্ডই নকৰে চাৰি নম্বৰ স্বতন্ত্ৰ বিনিয়োগৰ প্ৰধান লক্ষ্য হৈছে সামাজিক কল্যাণ সাধন কৰা ছাত্ৰ ছাত্ৰীসকল চৰকাৰে জনসাধাৰণৰ কল্যাণৰ বাবে বিভিন্ন ধৰণৰ বিনিয়োগ কৰিব লগা হয় সেইবোৰ বিনিয়োগ হৈছে স্বতন্ত্ৰ বিনিয়োগ অৰ্থাৎ মুনাফাৰ লগত আয়ৰ লগত নিৰ্ভৰ নকৰে জনসাধাৰণৰ কল্যাণৰ ওপৰত নিৰ্ভৰ কৰে কিন্তু অভিবৃত বিনিয়োগ ব্যক্তিগত খণ্ডই কৰে একমাত্ৰ আয় একমাত্ৰ উৎপাদন বা মুনাফা অৰ্জনৰ বাবে বিনিয়োগ চাহিদাৰ নিৰ্ধাৰকাৰী দুটা কাৰক উল্লেখ কৰা এবাৰ বিনিয়োগ চাহিদাৰ যিকোনো দুটা নিৰ্ণায়ক উল্লেখ কৰা ডিটাৰ্মিনেন্স অফ ইনভেষ্টমেণ্ট ডিমাণ্ড ছাত্ৰ ছাত্ৰীসকল উত্তৰ লিখিবা বিনিয়োগ চাহিদাৰ নিৰ্ণায়ক দুটা হ'ল এক নম্বৰ বিনিয়োগ ব্যয় দুই নম্বৰ ব্যৱসায়িক প্ৰত্যাখ্যা এই কাৰক দুটাৰ ওপৰত বিনিয়োগ চাহিদা নিৰ্ভৰ কৰে সামগ্ৰিক চাহিদাই অৰ্থনীতি এখনত চূড়ান্ত দ্ৰব্য আৰু সেৱাৰ প্ৰতি মুঠ চাহিদা বুজায় সামগ্ৰিক চাহিদাৰ উপাদানসমূহ হ'ল এক নম্বৰ ব্যক্তিগত উপভোগ চাহিদা দুই নম্বৰ ব্যক্তিগত বিনিয়োগ চাহিদা তিনি নম্বৰ চৰকাৰী চাহিদা আৰু চাৰি নম্বৰ নিগোট ৰপ্তানি চাহিদা আছিল সামগ্ৰিক চাহিদা সমান ব্যক্তিগত উপভোগ চাহিদা যাওক ব্যক্তিগত বিনিয়োগ চাহিদা যাওক চৰকাৰী চাহিদা যাওক নিগোট ৰপ্তানি চাহিদা বা এডি সমান চি প্লাছ আই প্লাছ জি প্লাছ এক্স মাইনাছ এম কিন্তু আজিৰ উত্তৰটোত হ'ব এ ডি সমান বা সামগ্ৰিক চাহিদা সমান ব্যক্তিগত উপভোগ চাহিদা যাওক ব্যক্তিগত বিনিয়োগ চাহিদা অৰ্থাৎ এ ডি সমান চি প্লাছ আই অৰ্থাৎ আমাৰ তিনি নম্বৰ পইণ্ট আৰু চাৰি নম্বৰ পইণ্ট নাই বুলি আমি ধৰি ল'ব লাগিব চৰকাৰ নথকা অৰ্থনীতি এখনত চূড়ান্ত দ্ৰব্যৰ প্ৰতি সামগ্ৰিক চাহিদা হৈছে উপভোগ ব্যয় আৰু বিনিয়োগ ব্যয়ৰ সমষ্টি অৰ্থাৎ এ ডি সমান চি প্লাছ আই চি আৰু আইৰ মানটো কনষ্টেণ্ট বুলি ধৰি ল'লে ছাত্ৰ ছাত্ৰীসকল চোৱা মই লিখিছোঁ চি বাৰ প্লাছ চি ইন্টু ৱাই প্লাছ আই বাৰ অৰ্থাৎ ছাত্ৰ ছাত্ৰীয়ে কৈছে উপভোগ দুই ধৰণৰ হ'ব পাৰে কিছুমান উপভোগ আছে মানুহৰ আয়ৰ লগত সম্পৰ্ক নাথাকে অৰ্থাৎ তোমাৰ আয় যদি শূন্য হয় তথাপি তোমাৰ কিছুমান ব্যয় কৰিবলগা হ'ব পাৰে কিছুমান ব্যয় আছে মানুহৰ আয়ৰ ওপৰত নিৰ্ভৰ কৰে সেইকাৰণে চোৱা মই চিক দুটা অংশত ভাগ কৰিছোঁ এটা ছিৰ ওপৰত এটা আঁচ দিছোঁ ছিক অনিষ্টেণ্ট অৰ্থাৎ এনে ব্যয় হৈছে তোমাৰ স্থিৰ ব্যয় যি ব্যয় আয়ৰ ওপৰত নিৰ্ভৰ কৰে নকৰে আৰু কিছুমান ব্যয় আছে আয়ৰ ওপৰত নিৰ্ভৰ কৰে আৰু আমি সুবিধাৰ কাৰণে ধৰি লৈছোঁ ইনভেষ্টমেণ্ট বা বিনিয়োগ সদস্য কালত পৰিৱৰ্তন নহয় সেইকাৰণে লিখিছোঁ আই কনষ্টেণ্ট বা আই বাৰ এতিয়া এ ডি সমান চি বাৰ প্লাছ আই বাৰ একেলগে লিখা প্লাছ চি ইন টু ৱাই গতিকে ছাত্ৰ ছাত্ৰীসকল চোৱা ইয়াতে চি কনিষ্টেণ্ট আৰু আই কনিষ্টেণ্টে কি বুজাইছে বাৰু যে অৰ্থনীতি এখনৰ স্বতন্ত্ৰ উপভোগ আৰু স্বতন্ত্ৰ বিনিয়োগ বুজাইছে গতিকে আমাৰ চি কনিষ্টেণ্ট প্লাছ আই কনিষ্টেণ্টক আমি যদি এ কনষ্টেণ্টৰে নামকৰণ কৰোঁ অৰ্থাৎ স্বতন্ত্ৰ ব্যয় নামেৰে বুজাওঁ তেনেহ'লে আমি সমীকৰণটো লিখিব পাৰোঁ ৱাই সমান এ কনিষ্টেণ্ট বাই এবাৰ প্লাছ চি ইন টু ৱাই ছাত্ৰ ছাত্ৰীসকল এই সমীকৰণটোৰ এটা পক্ষই সামগ্ৰিক যোগান বুজাইছে আৰু আনটো পক্ষই সামগ্ৰিক চাহিদা বুজাইছে যি অৱস্থাত সামগ্ৰিক চাহিদা আৰু সামগ্ৰিক যোগান সমান হ'ব সেই অৱস্থাতেই বজাৰ এখনে ভাৰসাম্য লাভ কৰিব এয়াই হ'ল ছাত্ৰ ছাত্ৰীসকল চৰকাৰ নথকা অৰ্থনীতি এখনত চূড়ান্ত দ্ৰব্যৰ প্ৰতি সম্ভাব্য সামগ্ৰিক চাহিদা ছাত্ৰ ছাত্ৰীসকল আৰু এবাৰ তোমালোক বুজি লোৱাচোন মই আগৰ ক্লাছত কৈছিলোঁ সামগ্ৰিক চাহিদা সমান চি প্লাছ আই প্লাছ জি প্লাছ এক্স মাইনাছ এম অৰ্থাৎ সামগ্ৰিক চাহিদাৰ উপাদান কেইটা মই লিখিছোঁ চাৰিটা কিন্তু আজিৰ প্ৰশ্নটোত কোৱা হৈছিল সামগ্ৰী চাহিদাৰ উপাদান কেইটা দুটা কিয় চৰকাৰ নাই বুলি প্ৰশ্ন দিয়া আছিল যি দেশত চৰকাৰ নাই সেই দেশত চৰকাৰী চাহিদা নাই আৰু লগতে নিগুত ৰপ্তানি চাহিদাও নাই সেইকাৰণে আমি লিখিছোঁ এ ডি সমান চি প্লাছ আই অৰ্থাৎ জি আৰু এক্স মাইনাছ এম নাই বুলি ধৰি লৈছোঁ এতিয়া এ ডিত চোৱা চিৰ মানটো দুই ধৰণৰ লিখিছিলা চি কনষ্টেণ্ট প্লাছ চি ইন টু ৱাই প্লাছ আই মানে আইবাৰ একে কথা এ ডি সমান চি বাৰ আই বাৰ একেলগে লিখা প্লাছ চি ইন টু ৱাই এতিয়া চি বাৰ আৰু আই বাৰক আমি এ কনষ্টেণ্টে আমি যদি বুজাওঁ তেনেহ'লে লিখিব পৰা এ ডি সমান বা ৱাই বাৰ সমান এ বাৰ প্লাছ চি ইন টু ৱাই অৰ্থাৎ এটা পক্ষ বুজিছে সামগ্ৰিক চাহিদা আনটো পক্ষ বুজিছে সামগ্ৰিক যোগান যি অৱস্থাত সামগ্ৰিক চাহিদা আৰু সামগ্ৰিক যোগান সমান হ'ব সেই অৱস্থাতে অৰ্থনীতি এখন ভাৰসাম্য লাভ কৰিব আৰু যদি সামগ্ৰিক চাহিদা সামগ্ৰীৰ যোগান কম বেছি হয় তেনেহ'লে মনত ৰাখিবা অৰ্থনীতি এখন ভাৰসম্য লাভ কৰিব নোৱাৰে অৰ্থাৎ দ্ৰব্য সামগ্ৰী বিক্ৰী নোহোৱাকৈ গুদামত পৰি থাকিব বা কেতিয়াবা চাহিদা বেছি কেতিয়াবা যোগান বেছি হ'ব গতিকে ছাত্ৰ ছাত্ৰীসকল এয়াই আছিল আমাৰ আজিৰ প্ৰশ্নোত্তৰ যিহেতু এই প্ৰশ্নোত্তৰ পৰীক্ষাটো হোৱাৰ খুবেই সম্ভাৱনা আছে তোমালোক অলপ কষ্ট হ'লেও বাৰ বাৰ তোমালোক বস্তুটো লিখিবা কৰিবা লিখিবা পৰিবা তোমালোক বুজি পাবা দেখা কৰোঁ আজিৰ পাত্ৰৰ পৰা তোমালোক অলপৰে উপকৃত হ'বা ধন্যবাদ